বৰপেটৰ এগৰাকী সুদক্ষ সাংবাদিক সাহিত্যিকৰ দুৰৱস্থা টকাৰ অভাৱত কৰিব পৰা নাই উপযুক্ত চিকিৎসা সুদক্ষ ভাষাবিদ হিচাপে পৰিচিত সাংবাদিক কমল লোচন দাসৰ এই পুতৌজনক অৱস্থা শহীদ সাংবাদিক পৰাগ দাসৰ সৈতে কমল লোচন দাসে কৰিছিল সাংবাদিকতা নব্বৈ দশকৰ পৰাই পৰাগ দাসৰ সৈতে লেখা মেলা কৰিছিল তেওঁ বহু কবিতা প্ৰবন্ধ লিখি অসমীয়া সাহিত্যলৈ অৰিহণা যোগাইছে তেখেতে কিন্তু এতিয়া দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ সত্যগত অৱস্থাত থাকিব লগা হৈছে বিচক্ষণ পৰম প্ৰতিভাসম্পন্ন সাহিত্যিক সাংবাদিক কবি কমল লোচন দাস টিউচন কৰি অসুস্থ মাতৃ আৰু দুগৰাকী ভগ্নীৰ ভৰণ পোষণৰ দায়িত্ব লৈ আহিছে সাংবাদিক কমল লোচন দাসে বৰ্তমান মূলত লিভাৰ ফাংচনৰে অসুখ লিভাৰ ফাংচন তেনেকৈ বেছি হৈ গ'ল তাৰ ফলত ব্লিডিং হৈ আছিলে তাৰ মোৰ আগতে অসুখটো হৈছিলে কিন্তু চিকিৎসাৰ অভাৱত পলম হৈ গ'ল হৈ ইতিমধ্যে অসুখটো বেছি হৈ গ'ল যদিও মোৰ চিকিৎসা হ'ল কিন্তু চিকিৎসাৰে ভালকৈ কৰিব পৰা নাই চিকিৎসা আৰম্ভহে হ'ল ঠিকমতে কৰিব পৰা নাই গতিকে সেই এটা মোৰ ডাঙৰ সমস্যা হৈ পৰিছে আৰু মই ঘৰৰ কাৰণে ময়েও যিখিনি উপাৰ্জন কৰোঁ ঘৰৰ কাৰণে কৰোঁ সেই উপাৰ্জনটো বৰ্তমান বন্ধ হৈ ৰৈ আছে গতিকে কোনোফালে কোলাই নপৰা যেন অৱস্থাত হৈছে আপোনাৰ ঘৰত বৰ্তমান কোন কোন আছে বৰ্তমান মা আছে বাইদেউ আছে আৰু ভণ্টি আছে তেওঁলোকৰ পোহপাল দায়িত্ব কোনে লৈ আছে বৰ্তমান ময়ে লৈ আছিলোঁ কিন্তু এতিয়াতো মোৰে অৱস্থাটো বেয়া গতিকে মানে কিবা প্ৰকাৰেহে চলি আছোঁ কাৰণ মোৰ বাকী নিজৰ অলপ চলপ ঔষধ খাব ঔষধটো বহুত লাগে অলপ চলপ কিবা খাইছোঁ কিবা খোৱা নাই আৰু ডেইলি যিটো সাধাৰণ খোৱা লোৱা সেইটোও অসুবিধা হৈছে ডাঙৰ সমস্যা আৰু হৈছে এতিয়া এইটো ক্ষেত্ৰত মূলত আমাৰ অসমৰ মুখ্যমন্ত্ৰীদেৱকে বিশেষভাৱে এটা অনুৰোধ কৰোঁ তেওঁ যদি আমাৰ এই পৰিয়ালটো এই দুৰৱস্থা অতি দুৰৱস্থাৰ প্ৰতি অলপ সঁহাৰি দি আমাৰ দৰে মানুহখিনিক বিশেষকৈ মই ধৰক লিখা মেলা আদিৰ কাৰণেও যিখিনি যত্ন কৰিছিলোঁ ভাষা সাহিত্যৰ কাৰণে যত্ন কৰিছিলোঁ গতিকে গোটেইবিলাক এতিয়া বন্ধ হৈ গৈছে কাম আৰু খোৱা লোৱা আদি কৰি ঘৰুৱা অৱস্থাটো খুব বেয়া হৈছে তেওঁ যাতে সহায় সহযোগ কৰে তাৰ কাৰণে প্ৰাৰ্থনা জনাইছোঁ হয় আপুনি কেতিয়াৰ পৰা সংবাদ ক্ষেত্ৰ আৰু সাহিত্য ক্ষেত্ৰখনত প্ৰৱেশ কৰিছিল মই নব্বৈ চনৰ পৰাই কৰিছিলোঁ তেতিয়া মই কলেজ পঢ়ি থাকোঁতেই আৰম্ভ কৰা পৰিছিলে কাৰ লগত আপুনি সাংবাদিকতা বা সাংবাদিকতা কৰিছিল পৰাগ কুমাৰ দাসৰ লগতে